guys, welcome back to my YouTube channel. তো আজি আমি ফ্ৰেণ্ডবোৰে অলপ ফুৰিবলৈ যাওঁ ৱাটাৰফলত। নাৰেঙ্গীৰ ফালে আছে বন্দা বুলি নাম, তাতে গৈ আছোঁ গোটেইবিলাকে। তো আহক, ৰাস্তাত লগ পাই আছোঁ আপোনালোকক। পাহাৰবোৰ দেখি যে ইমান মনটো ভাল লাগি যায়। আহকচোন আগত আৰু পাহাৰ দেখা পাওঁ নেকি, চাওক, চাই থাকক ভিডিঅ'টো। তো আমাৰ লগত এটা বেয়া কেছ হৈ গ'ল। আমি যোনটো ৱাটাৰফলত আহিছিলোঁ সেই ৱাটাৰফলটো এতিয়া বন্ধ, নৱেম্বৰতহে খুলিব। তো এতিয়া ঘূৰি যাব লগা অৱস্থা হৈ গ'ল আমাৰ, ভিতৰত যাব নিদিয়ে। তো আমি ঘূৰিয়ে যাওঁ এতিয়া, কি আৰু কৰিম। ফলটো যাব নোৱাৰিলে এতিয়া ক'ত যাম আৰু, পানী কেতিয়া যাওঁ অলপ ঘূৰি আহোঁ অলপ। सबको उठेगा यही कोई ज्यादा छोर मार। जूम कैसे होगा? ऑन करने के बाद जूम नहीं होता है। बाकी को जो औरत तो जो कपड़ा धो रहा है ना उसको करना चाहिए था। तो আমি আহি পালোঁ পানী খেতি। জাগাটো একদম মানে কি ক'ব আৰু, একদম ধুনীয়া হৈ আছে, ভাল লাগিছে। কাষৰতে আহি ৰলেহি মই চমকো, পৰশৰ ৰুমতে কি জানো মায়াখনা, উকা ৰাতিতে ফুলে কেতেকি মই চমকো, দুবাহু পথাৰে সৃষ্টিৰ তোৰ এটা চিনেমেটিক বনাই দিওঁ দে, মই তোৰ চিনেমেটিক স্পেচিয়েলি চিনেমেটিক কৰি আনি বন্ধ কৰে। Oh my God! Wow!